নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। তো গ্ৰেড ফ'ৰৰ ভালেকেইটা ভেকেঞ্চি আহিছে, আপোনালোকৰ পিয়নৰ ভেকেঞ্চি আহিছে, এনেকুৱা ধৰণৰ ভেকেঞ্চি আহিছে। তো ইয়াতে আপোনালোকে দেখা পাব চিফ জুডিচিয়েল মেজিষ্ট্ৰেট তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ জুডিচিয়াৰী ফালৰ পৰা আহিছে চুইপাৰৰ ভেকেঞ্চি গ্ৰেড ফ'ৰ। তো চুইপাৰৰ ভেকেঞ্চি আহিছে আপোনালোকৰ ইয়াতে কৈছে, এইটো অসম চৰকাৰৰ ৰেগুলাৰ চাকৰি হয়, এইকেইটা 12,000 টকাৰ পৰা 52,000 টকা সকলো কাষ্টৰ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এজ লিমিট দিয়া আছে 18 বছৰৰ পৰা 40 বছৰ। আৰু ইয়াতে আপোনালোকে আবেদন কৰিব পাৰিব, অফলাইন যোগেদি আবেদন কৰিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্মটো ফিল আপ কৰি পিনি আপোনালোকে এই ঠিকনাটো পঠাব লাগিব, চিফ জুডিচিয়েল মেজিষ্ট্ৰেট তিনিচুকীয়া আসাম। আৰু ইয়াতে আপোনালোকৰ সকলোখিনি ডকুমেণ্টছ সহ ইয়াতে পঠাব পাৰে, ডিটেইলছ ইয়াতে দিয়া আছে। তাৰপিছত বস্তু আহিছে জাজ ফালৰ পৰা আহিছে গুৱাহাটী কোৰ্টৰ। তো ইয়াতো আপোনালোকৰ পিয়নৰ ভেকেঞ্চি আহিছে, পিয়নৰ এটা ভেকেঞ্চি আহিছে আনৰিজাৰ্ভ, দৰমহা ইয়াতে দিয়া আছে। অফলাইন মাধ্যমে আবেদন কৰিব লাগিব, 15 জুনৰ আগত পোৱাকৈ পঠাব লাগিব। মিনিমাম মিড পাছ আৰু মেক্সিমাম মেট্ৰিক পাছ, হায়াৰ ছেকেণ্ডেৰী হ'লে ইয়াতে এপ্লাই কৰিব নোৱাৰিব। ছিলেকশ্যন প্ৰচেছ ইয়াতে আপোনালোকৰ দিয়া আছে, ইণ্টাৰভিউ ভাই ভাই এইখিনি হ'ব। যদি আপোনালোকে ইয়াতে ইচ্ছা কৰে তেতিয়াহ'লে আবেদন কৰিব পাৰে, অফলাইন মাধ্যমে আবেদন কৰিব লাগিব। তো ইয়াতে যিটো এড্ৰেছ দিয়া আছে, পিনক'ড হয়, এই ঠিকনাটো আপোনালোকে অফলাইন মাধ্যমেৰে পঠাব লাগিব। এইকেইটা ভেকেঞ্চি আহিছে ডিষ্ট্ৰিক্ট এণ্ড ছেচন জাজ কাৰ্বি আলং ডিফু ফালৰ পৰা আহিছে। পিয়নৰ ভেকেঞ্চি আহিছে কোৰ্ট পিয়ন বুলি আহিছে, অসম চৰকাৰ ৰেগুলাৰ চাকৰি, OBC MOBC কাৰণে আছে পষ্টটো। মিনিমাম মেট পাছ আৰু মেক্সিমাম মেট্ৰিক পাছ হ'লে পষ্টটোত এপ্লাই কৰিব পাৰিব। তো আপোনালোকে 30 জুনৰ আগত এইটো যিটো পিনক'ড হয় ঠিকনা দিয়া আছে, ডিষ্ট্ৰিক্ট এণ্ড ছেচন জাজ কাৰ্বি আলং ডিফু, এই ঠিকনাটোত আপোনালোকে পঠাব লাগিব। তাৰপিছৰ বস্তু আছে কাৰ্বি আলং ডিফু জুডিচিয়াৰী ফালৰ পৰা পিয়ন আৰু চকীদাৰৰ ভেকেঞ্চি আছে। ইয়াতে লাষ্ট ডেট দিয়া আছে 17 জুন। পিয়ন আৰু চকীদাৰৰ ভেকেঞ্চিকেইটাৰ কাৰণে দৰমহা দিছে 12,000 টকাৰ পৰা 52,000 টকা, গ্ৰেড ফ'ৰ দিয়া আছে। এইটো মিনিমাম মেট পাছ লাগিব, মেক্সিমাম মেট্ৰিক পাছ লাগিব, হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে ইয়াতে এপ্লাই কৰিব নোৱাৰিব বুলি উল্লেখ কৰা আছে। এজ লিমিট 18 পৰা 40 বছৰ আছে পষ্টবিলাকৰ। ৰিলেক্সেশ্যন পাব ST SC 5 বছৰ, OBC MOBC 3 বছৰ। আৰু ইয়াতে এপ্লিকেশ্যনত ফিজ নালাগে, ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপোনালোকে এই ঠিকনাটোত প্ৰেৰণ কৰিব লাগিব। তাৰপিছত এটা আহিছে ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি ধুবুৰী ডিষ্ট্ৰিক্টৰ ফালৰ পৰা আহিছে। তো ইয়াতে আপোনালোকৰ ভেকেঞ্চি আছে, LDA ভেকেঞ্চি আছে আৰু পিয়নৰ ভেকেঞ্চি আছে। LDA এটা আছে, পিয়নৰ এটা ভেকেঞ্চি আছে। LDAটো 14,000 টকাৰ পৰা 60,500 টকা দিছে, গ্ৰেড পে 6,200। পিয়নৰ 12,000 টকাৰ পৰা 52,000 টকা দিছে, গ্ৰেড পে 3,900। LDA পোষ্টৰ কাৰণে কোৱালিফিকেশ্যন লাগিব, গ্ৰেজুৱেট পাছ লাগিব, লগতে 6 মাহৰ এখন কম্পিউটাৰ চাৰ্টিফিকেট। যিকোনো কাষ্টৰ কেণ্ডিডেটে এপ্লাই কৰিব পাৰে। পিয়নৰ কাৰণে লাগিব মিনিমাম মেট পাছ আৰু মেক্সিমাম মেট্ৰিক পাছ। তো ইয়াতে যিকোনো কাষ্টৰ কেণ্ডিডেটে এপ্লাই কৰিব পাৰে। বয়সৰ ক্ষেত্ৰত 18 পৰা 43লৈকে দিছে, লগতে ৰিলেক্সেশ্যন পাব। সকলো ডকুমেণ্টছ সহ আপোনালোকে এপ্লিকেশ্যন ফৰ্ম অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি 26 জুনৰ আগতে আপোনালোকে পঠাব লাগিব, যিটো ধুবুৰী জুডিচিয়াৰী হয়। সকলোখিনি ডকুমেণ্টছ সহ আপোনালোকে ডিষ্ট্ৰিক্ট এণ্ড ছেচন জাজ ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি ধুবুৰী ইয়াতে পঠাব লাগিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ডিছক্ৰিপশ্যনত দিয়া আছে এডভাৰটাইজমেণ্টৰ ডিটেইলছখিনি আপোনালোকে চাব পাৰে। আহিবলগীয়া যিকোনো আপডেট পাবৰ কাৰণে আপোনালোকে আমাৰ ফেচবুক গ্ৰুপ বা হোৱাটছআপ গ্ৰুপবিলাকত জইন হৈ থাকিব পাৰে, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে। তেতিয়ালৈ ইমানেই, ধন্যবাদ।